এই পাই গলো আমি মহাপুৰুষ মাধৱদেৱৰ জন্মস্থান, এইটো লেটেকু পুখুৰী। আৰু মাধৱদেৱৰ যোনডোখৰত জন্ম হৈছিল সেইটোকে গুৰুগৃহ বুলি কয়। তো নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেলটো। আৰু আজি আমি গৈ আছোঁ নাৰায়ণপুৰ, নাৰায়ণপুৰ লেটেকু পুখুৰীত, মানে মাধৱদেৱৰ জন্মস্থান গৈ আছোঁ। আৰু মোৰ লগত আছে বিশ্ব ড্ৰাইভিং কৰি আছে, আৰু আমি গৈ আছোঁ ইমান দেৰি লাগে। আৰু ইয়াত আমাৰ পৰা মাধৱদেৱৰ জন্মস্থান যাবলৈ 25 মান হ'ব, নহয় 25 মান হৈ যাব। আৰু যাওঁ 100 পাৰে নে নোৱাৰে টেষ্ট কৰোঁ। আমি এতিয়া বৰ্তমান পালোহি নাওগুলি। নাওগুলিৰ পৰা এয়া আমি মেইন ৰাস্তাত উঠি লওঁ। স্পিং বেছি কৰে, মানে লাগি গৈছে এইটো। আমি এতিয়া শিমলগুৰি আৰু ঢলপুৰ ৰোডত গৈ আছোঁ। আমি শিমলগুৰিৰ বাসিন্দা, এতিয়া ঢলপুৰ ৰোডত গৈ আছোঁ। পাই গ'লোঁ 10 কৰ্চি। স্পিংটো বেছি কৰে ন, 100 পূৰা য'তে ত'তে লাগি। অ'কে, ঢলপুৰ পাই গ'লোহি। ঢলপুৰ চেণ্টাৰ আৰু এইফালে নাইগৈ, এইডোখৰ ঢলপুৰ চেণ্টাৰ আৰু এইফালে যায় যান। আৰু এইফালেদি হ'ল আমি যোৱাফালে নাৰায়ণপুৰ, লখিমপুৰ, আপোনালোকে য'ত যায় বান্দৰ টেঙা এইফালে যাব পাৰিব। এতিয়া এতিয়া ফালিব পৰা মাইলেজ 100 ফালিবেনে? আৰু এটা কথা আপোনালোকক ক'বলৈ পাইছোঁ, আমাৰ বেপাৰী অনপাই এসপ্তাহ। আৰু আমি এতিয়া বৰ্তমান পিছলা পাইছোঁহি, আৰু পিছলাৰ পৰা অলপ দূৰ গ'লে নাৰায়ণপুৰ লেটেকু পুখুৰী, মাধৱদেৱৰ জন্মস্থান। চ' গাইছ, এতিয়া আমি ঢলপুৰ পাৰ হৈ আহিলোঁ। ঢলপুৰ পাৰ হৈ অলপ ৰখি দিলোঁ। ৰখি পেলাই আমি বাইকখন বিশ্বই চলাইছিলে, আৰু এতিয়া মই চলাওঁ, এক্সেঞ্জ কৰি ল'লোঁ মানে। আৰু এতিয়া নাৰায়ণপুৰ পাম। নাৰায়ণপুৰলৈ প্ৰায় 4-5 কিলোমিটাৰমান বাকী আছে। আৰু সকলো চাই যাওক, আমি মাধৱদেৱ থান গৈ আছোঁ। যিটো দেখি আছে পোনে পোনে ৰাস্তা, পোনে পোনেতো আমি ডিপুৰীয়া যাব পাৰিম, আৰু যিটো এইফালে টাৰ্ণিং ল'ম এতিয়া আমি, সেইটো বান্দৰীয়া লখিমপুৰ যাব পাৰিব। টাৰ্ণিং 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 টাৰ্ণিং, ৱাও, আল্টিমেট মজা। টু গাইছ, আমি হাইৱে এৰি গাঁৱলীয়া ৰাস্তা আহিলোঁ। গাঁৱলীয়া মানে ইটাদিয়া ৰাস্তা, আৰু এইফালে যায় মাধৱদেৱৰ জন্মস্থান। আৰু আমি লৈ আহিছোঁ এইটো, বাইদেউ ঘৰ আছে ওচৰতে, আৰু তাত সোমাই আমি মাধৱদেৱৰ জন্মস্থান যাম। টু গাইছ, আহি পাই গ'লোঁ আমি মহাপুৰুষ মাধৱদেৱৰ জন্মস্থান লেটেকু পুখুৰী। আৰু বঢ়িয়া পৰিৱেশ, আমি গেটৰ ভিতৰলৈ সোমাই যাওঁ। আপোনাৰ আজিলৈকে আহি পোৱা নাই, কিন্তু আহি বহুতেই ভাল লাগিছে, একদম ফ্ৰেছ ফ্ৰেছ লাগি গৈছে গৰমত। তো বলক এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ। এতিয়া ভিতৰলৈ সোমাই আহিছোঁ, আৰু একদম বঢ়িয়া পৰিৱেশ। এইটো সোমাই যোৱা বাটটোত একদম ধুনীয়া ধুনীয়া গছৰ পুলি ৰুই থোৱা আছে। এইটো কি পুলি মই ধৰিব পৰা নাই বিশেষ। আৰু এইবিলাক ধুনীয়া ধুনীয়া তামোল গছৰ লেখীয়া, এইটো চকৌ পুলি হ'ব চাগে নিশ্চয়। আৰু বঢ়িয়া বঢ়িয়া পুলি ৰুই থৈছে, একদম বঢ়িয়া, একদম মজা লাগিছে। আৰু এটা পুখুৰী আছে, এইটোৱে চাগে লেটেকু পুখুৰী। ইয়াতে একদম ধুনীয়া ধুনীয়া কাছ আছে বোলে, ডাঙৰ ডাঙৰ দাম। ৱাও, বঢ়িয়া লাগিছে, আপোনালোকে নেদেখিব চাগে, নেদেখিব চাগে এইটো লেটেকু পুখুৰী। আৰু মই দেখা পালোঁ মাছ একদম, ইয়াত এইটো চাই লওক,
দেখা আছে কি ঐতিহাসিক লেটেকু পুখুরী বড়িয়া আপনাদের চাই থাকো ইয়াতে মাছ দেখাব এইল চকুরে আমি দেখি আছো কিন্তু আপনাদের মোবাইল ক্যামেরা দেখা পাইছে না নজানো ভাই আলটিমেট ইয়ার ও আর একটা কথা কও ইয়াতে একদম পুরা পরিষ্কার জায়গা ইয়া দেখছে কিবা কিবি খায় যদিও ইয়াতে ডাস্টবিন দিছে ডাস্টবিনত সকলোৱে এইবিলাক পেলায় এইবিলাক পেলাই মানে খাই যদিও নহয় ইয়াত মাছক দিবৰ কাৰণে আহে চাগে নিশ্চয় মাছ কিবা কিবি বিস্কুট চিস্কুট পেলালে বোলে মাছ আহি পুৰা দম খায় এতিয়া আমি নিশ্চয় কৰে দেখিলোঁ একো নিদিয়াকৈ মা কিবা বস্তু দিলে কিমান আহিব আপোনালোকে ভাবকচোন যোগাই আমি এইফালে গৈ আছোঁ গোটেইখন মানে গছ ৰুই থৈছে আৰু বঢ়িয়া জেগা মাধৱদেৱৰ জন্মস্থান প্ৰথম আহিছোঁ একদম বঢ়িয়া জেগা আপোনালোকে আহিব পাৰে আৰু এইটো কি হয় কি বনাই থৈছে এইটো গম পোৱা নাই আৰু যাওঁচোন এইটো কি বস্তু এইটো মন্দিৰ হয়নে নে কি বস্তু চাই আহোঁ ওচৰৰ পৰা তো গাইছ মোৰ পিছফালে যোনটো আছে সেইটো হৈছে গুৰুগৃহ মাধৱদেৱৰ যোনডোখৰত জন্ম হৈছিল সেইটোকে গুৰুগৃহ বুলি কয় বেনাৰখনত পোৱামতে মই বিশেষ নাজানো ইয়াত লেখা আছে যে ৰ'ব এই পঢ়ি দিছোঁ এই বেনাৰখনত এইটো গুৰুগৃহ বুলি লেখা আছে তাকে দেখা পাইছে চাগে মহাপুৰুষ মাধৱদেৱৰ জন্মভেটিত গুৰুগৃহ নিৰ্মাণ কৰিবৰ বাবে শ্ৰী শ্ৰী আউনীআটী ডেকা সত্ৰাধিকাৰ শ্ৰী শ্ৰী দেৱানন্দ দেৱ গোস্বামী প্ৰভুৱে আজি ইংৰাজী 6/2/2009 দিনৰ 10 বজাত শিলান্যাস কৰে মানে কি বুজি নাপালোঁ বিশেষ গম পালোঁ যে এইডোখৰ মাধৱদেৱৰ জন্মভূমি গুৰুগৃহৰ ভিতৰলৈ সোমাই যাওঁ সোমাই যাওঁ আৰু ইয়াতে আছে দান পাত্ৰ আপোনালোকে আহি যদি কিবা কিবি থৈ যাওঁ বুলি ভাবে দান হিচাপে ইয়াতে দিব পাৰে আৰু ইয়াতে বহুতো ধুনীয়া ধুনীয়া চিত্ৰকলা অংকন কৰা হৈছে সেয়া দেখিছে আৰু বহুতো চিত্ৰকলা অংকন কৰা হৈছে ধুনীয়া ধুনীয়া এয়া দেখিছে বঢ়িয়া বঢ়িয়া আৰু এয়া এয়া চাই লওক ইয়াৰ পৰা ওলালোঁ আৰু এখন আছে কোনখন সঠিককৈ মাধৱদেৱৰ জন্মস্থান সেইটো আমি ক'ব নোৱাৰিম আৰু ইয়াৰ বিষয়ে বিশেষ নাজানো আৰু সুধিবলগীয়াও মানুহ বিশেষ নাই আৰু ইয়াত কামত লাগি আছে নিৰ্মাণৰ কামত আৰু বিশেষ মানুহ নথকাৰ বাবে আমি তাৰ বিষয়ে ভালকৈ ক'ব নোৱাৰিম চ' আমি ইখনলৈ যাওঁ ইখন দুখন আছে বুলি কৈছে ওচৰা ওচৰিকৈ আছে আৰু এই মূল নামঘৰ এইফালে নামঘৰটোত সোমাই যাওঁতে এইডোখৰতে দুজোপা ধুনীয়া ধুনীয়া কলগছৰ নিচিনা কি গছ ৰুই থৈছে আপোনালোকে চিনি পাই যদি কমেণ্ট কৰি ক'ব এইটো দেখুৱাই দিছোঁ ইয়াৰ নিৰ্মাণ কাম লাগি আছে তলত টাইলছ লগাইছে আৰু আমি এইখনক বাই বাই দিছোঁ আৰু আমি দ্বিতীয়খনলৈ যাওঁ কোনখন সঠিক আমি সেইটো ক'ব নোৱাৰিম এইখনলৈ যাওঁ ওচৰতে ব'লক এইফালে সেইফালে যাব লাগিছিলে আকৌ কোনখন সেইফালে সেইফালে নেকি অঁ সেইখন দেখা নাই মাধৱদেৱৰ জন্মখন দ্বিতীয়খন ফালে যায় বেছি আঁতৰত নহয় তো গাইছ আমি আহি পালোঁ মাধৱদেৱৰ দ্বিতীয়টো স্থান কোনটো স্থান সঠিক আমি নাজানো সোমাই গৈ আছোঁ আৰু দুয়োটাতে পুখুৰী আছে আপোনালোকে কনফিউজ হৈ যাব আগৰ দিনৰ মানুহসকলক সুধিলে গম পোৱা যাব কোনটো সঠিক স্থান দুয়োটাই ধুনীয়া লাগে কিন্তু সেই লেটেকু পুখুৰীৰ অৰিজিনেল হ'ব নেকি সেইটো পুখুৰীত মাছ আছে তাত বনাই আছে দুয়োটাতে কাম চলাই আছে বনোৱা এয়া এইফালে দেখিছে বনাই আছে আৰু আমি সোমাই গৈ আছোঁ দৃশ্য তোৰ কেনেকুৱা লাগিছে কোনটো আচল
ফটি বলো জয় গুরু শঙ্কর কার্যালয় এইবিল আর এইফালে কাম লাগি আছে এইফালে আছে পুখুরীটো আর এইফালে ওলাই যামগে ইয়ার বিষয়ে বিশেষ নাজানো সেই কারণে বিশেষ কবা নাই এইবিল সুন্দর সুন্দর ফুল রুই থাকে রুই থা নাই তাপত রখা থাকে তারপর আমি ওলালো আর আজি ভিডিওটি ইমানটা খতম করো যদি ভিডিওটি ভাল লাগে লাইক করব শেয়ার করব আর চ্যানেলটি সাবস্ক্রাইব করব।